হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক বৰষুণ পৰি যোৱাৰ পিছত যেতিয়া ৰ'দ দিয়ে তেতিয়া কেনেকৈ যত্ন ল'ব লাগে এই বিষয়ে ক'ম। চাই যাওক। এইটো হৈছে গোলাপ ফুল, হৈছে কলি আহিছে। আৰু ইয়াত চাওক, এই পাতবিলাক পোকে খাইছে। আৰু ইয়াত গুৰিত জংঘলেই হৈছে, বেছিকৈ বৰষুণ পৰাৰ কাৰণে। এইটো মই কচু হৈছে, ইয়াত মই উঘালি দিম কচু গছটো, আৰু ইয়াত যিমান জংঘল হৈছে জংঘলবিলাকো ছিঙি দিম বা তুলি দিম। তাৰপিছত মই ইয়াত কোনো সাৰ বা একো নিদিওঁ, ইয়াত মই এইবিলাক অলপ খান্দি দিম। বহুত ভিজা হৈ আছে, মাটিবিলাক ভিজি আছে বা তিতি আছে। তাৰপিছত মই ইয়াত এইটো দিম, চাওক এইটো চাফ লোট আহিছে বাৰু, চাফ ফাঞ্জিচাইড। এইটোৰ দাম হৈছে 25 টকা। চাওক এইটো দামটো, আপোনালোকে আনক। এইটো 20 গ্ৰাম আছে ইয়াত, বা আপোনালোকে এইটো নিদিলে যিকোনো বেবী ষ্টিম বা ট্ৰাইকোডাৰ্মা এনে কিবা দিব পাৰে। আপোনালোকে ইয়াত এতিয়া সাৰ দিব নালাগে, যিহেতু পানী ভিজি আছে মাটি, ইয়াত সাৰ দিব নালাগে, পিছত দিব সাৰ। মই এতিয়া ইয়াত দিম চাফ ফাঞ্জিচাইড। ইয়াত বৰষুণ পৰাৰ পিছত কি হয়, ইয়াত বহুত ফাংগাছে এটেক কৰে, বা যিকোনো পাত বা গছত ইনচেক্ট বা পেষ্ট এটেক কৰে। মই অনুমান কৰি দিছোঁ এইখিনি, আপোনালোকে দিলে 1 চামুচ দিব পাৰে, বা আপোনালোকে এনেকৈ অনুমান কৰি দিব পাৰে। তাৰপিছত ইয়াত মই এনেকৈ এইবিলাক মাটিবিলাক ভালদৰে এনেকৈ দিওঁ মিহলি কৰি। তাৰপিছত যেতিয়া শুকায় আপোনালোকে পানী দিব, বা আপোনালোকে এনেকৈ নিদিয়াকৈ পানীৰ লগত মিহলি কৰি দিব পাৰে। 1 লিটাৰ পানীত 1 চামুচ ফাঞ্জিচাইড। যিহেতু অলৰেডি ভিজাই আছে, সেইকাৰণে পানীত নিদিয়াই ভাল, এনেকৈ ডাইৰেক্ট ড্ৰাই বা শুকান দিয়াই ভাল। আৰু যদি কিবা কাৰণত ইয়াত শিপাত পোকে ধৰে, আপোনালোকে এইবিলাক এই ফাঞ্জিচাইড যিকোনো দিব পাৰে। আপোনালোকে বিশেষকৈ চাফে ভাল হয়, চাফ আপোনালোকে স্প্ৰে কৰিব পাৰে গছত। আৰু এটা বস্তু দেখুৱাইছোঁ আপোনালোকক, যিহেতু ইয়াত এটা চাইছে এইবিলাক পোক ধৰিছে। চাইছে এইবিলাক দেখা পালে আপোনালোকে মাৰি পেলাব। মই ভৰিৰে গছকি মাৰিলোঁ, আপোনালোকে এনেকৈ মাৰি পেলাব, এৰি নিদিব। দেখা পালে মাৰি দিয়ক, ইহঁতে বেছিকৈ পাত খায়। এইটো ফুল আহিছে, চাওক কলি আহিছে এটা। ইয়াতো এটা কলি আহিছে। আপোনালোকে অকল গোলাপে নহয়, যিকোনো জবা বা যিকোনো ফুল আছে, ফুলগছ আপোনালোকে যদি টাবত আছে, এনেকৈ আপোনালোকে গুৰিত ফাঞ্জিচাইড দিয়ক। তাৰপিছত যেতিয়া শুকায় তেতিয়াহে আপোনালোকে ইয়াত সাৰ দিব, যিকোনো DAP দিয়ে বা ফচফেট দিয়ে, যিকোনো আপোনালোকে দিব পাৰে, বা ভাৰ্মি কম্প'ষ্টটো দিব পাৰে। বিশেষকৈ যিহেতু ইয়াত বহুত গৰম পৰি আছে বৰ্তমান, সেইকাৰণে আপোনালোকে ইয়াক একেবাৰে পূৰা ফুল চেনেলত ৰাখিব। দিনত 1-1.5 ঘণ্টা বা 2 ঘণ্টা পোৱাৰ ৰ'দতহে ৰাখিব। ৰাতিপুৱা ৰ'দত য'ত পায় ত'ত ৰাখক, ৰাতিপুৱা 2 ঘণ্টা 2.5 ঘণ্টা ঠাইত ৰাখক। বাকী আপোনালোকে ছাঁতে ৰাখক। আৰু
একেবাৰে পূৰা বৰষুণ পৰা ঠাইতো নাৰাখিব, ডাইৰেক্ট বৰষুণ পৰা চাইছে মই এইটো গ্ৰীণ নেট দিছোঁ, গ্ৰীণ নেটৰ তলত ৰাখিছোঁ। গতিকে আপোনালোকে এনেকৈ কৰক মোৰ দৰে। এইখিনিয়ে, যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, লগতে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।